এনেকৈ মাফিয়া গেঙৰ লিডাৰৰ নিচিনাকে জনগণক ভয়ত ৰাখিব এই কথাটো নহ'ব। হিমন্ত বিশ্ব মোদীয়ে অসমত মানুহক মাত মাতিবলৈ নিদিয়ে নেকি? আৰু সেই গেঙৰ লিডাৰ কি জি পি সিং নেকি? ইয়াত জি পি সিং বাদ দিয়ক, হিমন্ত বিশ্ব বাদ দিয়ক, নৰেন্দ্ৰ মোদী বাদ দিয়ক, ভগৱানে আহি ক'লেও এইটো নহ'ব। ডিজিপিয়ে আমাক যিধৰণে অসমীয়া মানুহক ভয় খুৱাব খুজিছে, এই ভয়টো কোনোবা দুই নম্বৰী মানুহে খাব পাৰে, আমি নাখাওঁ। যে এজন পুলিচ প্ৰধানে এনেকুৱা এটা সংবিধান বিৰোধী কথা কোৱাৰ অধিকাৰ ক'ত পালে? সংবিধান বিৰোধী কথা কয়, বন্ধ, প্ৰতিবাদ, ধৰ্ণা, ধৰ্মঘট, অনশন, পদযাত্ৰা, এইবিলাকতো আপোনালোকে সকলোৱে আমি সকলোৱে জানো যে এইবিলাক গণতান্ত্ৰিক আন্দোলন এটাৰ পাৰ্ট। কিন্তু সেই গণতান্ত্ৰিক আন্দোলন এটা কৰিবলৈ যাওঁতে যদি আমি কেতিয়াবা ক'ৰবাত ভঙা চিঙা কৰোঁ, ধ্বংসলীলা কৰোঁ কোনোবা আন্দোলনকাৰীয়ে, তেতিয়াহ'লে কিবা এটা তাৰ ওপৰত ব্যৱস্থা ল'ব পাৰে। কিন্তু গণতান্ত্ৰিকভাৱে এটা বন্ধ পালন কৰাটো কোনো ধৰণৰ সাংবিধানিক, মই কতো ধৰণৰ সংবিধানে তাৰ বিৰোধিতা কৰাটো কতো দেখা নাই। কিন্তু কৌশলপূৰ্ণভাৱে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এটা ৰায়ৰ প্ৰসংগত, কি ৰায়? যে যদি কোনোবাই ধ্বংস কৰে তেতিয়াহ'লে তাৰ ক্ষতিপূৰণ দিব লাগে। সেই প্ৰসংগতে তেওঁলোকে কি কৰিব খুজিছে? ইন জেনেৰেল বন্ধ, ইন জেনেৰেল হৰতাল, ইন জেনেৰেল আন্দোলন, এই বিষয়টোৰ ওপৰত জাপি দিব খুজিছে। গতিকে এজন ডিজিপিয়ে, এজন পুলিচ প্ৰধানে এজন ৰাজনৈতিক ব্যক্তিৰ নিচিনাকে এনেকুৱা ধৰণৰ এটা সাংবিধানিক মুৰব্বী পদ এটাত থাকে, এনেকুৱা ধৰণৰ অসাংবিধানিক কথা বতৰা কোৱাটো একেবাৰে অগণতান্ত্ৰিক, স্বৈৰাতান্ত্ৰিক আৰু ফেচিটাৰী। গতিকে মই সকীয়াই দিছোঁ, ডিজিপি জি পি সিঙক মই সকীয়াই দিছোঁ যে এনেকুৱা ধৰণৰ ভয় ভাবুকি দি এটা জাতিক তেওঁ যদি সৈমান কৰিব খুজিব পাৰিম বুলি ভাবিছে তেতিয়াহ'লে এইটো ভুল ভাবিছে, এইটো অসমীয়া জাতি হয়। 1910 চনৰ পৰা আমি প্ৰব্ৰজনৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছোঁ। অসমীয়া জাতিয়ে 1910 চনৰ পৰা আমি প্ৰব্ৰজনৰ বিৰুদ্ধে, বিদেশীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ, আৰু জাতিটোক প্ৰব্ৰজনে যে ধ্বংস কৰিছে প্ৰত্যেকজন অসমীয়াই বুজি পায়। এতিয়া স্পনচৰশ্বিপ দি ধৰ্মৰ ভিত্তিত নাগৰিকক আনি ইয়াত নাগৰিকত্ব দিব খুজিছে, আৰু সৰু সুৰা নাগৰিক নহয়, কম নাগৰিক নহয়, সংখ্যাৰ পিনৰ পৰাও প্ৰথমতে নাগৰিকত্ব পাব 15-20 লাখ মানুহে, আৰু তাৰপিছত বাংলাদেশৰ পৰা 1,70,00,000 মানুহ অহাৰ সুবিধাটো ওলাই পৰিব। তেনেকুৱা এটা ভয়াৱহ মানে ষড়যন্ত্ৰ, কেন্দ্ৰীয় চৰকাৰৰ তেনেকুৱা এটা ভয়াৱহ ষড়যন্ত্ৰ, এনেকুৱা ধৰণৰ ভয়াৱহ এটা অসমৰ বিৰুদ্ধে, সংবিধানৰ বিৰুদ্ধে, দেশৰ ধৰ্মনিৰপেক্ষতাৰ বিৰুদ্ধে ভয়ংকৰ এটা ষড়যন্ত্ৰ কেন্দ্ৰীয় চৰকাৰৰ, সাম্প্ৰদায়িক আৰু ফেচিবাদী বিজেপি চৰকাৰৰ এনেকুৱা এটা ষড়যন্ত্ৰৰ বিৰুদ্ধে অসমে যেতিয়া মাৰ বান্ধি থিয় দিছে, যদি কোনোবাই তাত অগণতান্ত্ৰিকতা কৰিছে তেতিয়াহ'লে পুলিচে ধৰিব পাৰিব। কিন্তু পুলিচে যে এনেকৈ মানে গুণ্ডাৰ নিচিনাকৈ, বছৰ নিচিনাকৈ, এনেকুৱা মানে গুণ্ডা গেংবিলাকৰ যে আপোনাৰ মাফিয়াবিলাকৰ গেং লিডাৰে যে ভয় খুৱায় আগতে, তেনেকৈ ডিজিপিয়ে আমাক যিধৰণে অসমীয়া মানুহক ভয় খুৱাব খুজিছে, এই ভয়টো কোনোবা দুই নম্বৰী মানুহে খাব পাৰে, আমি নাখাওঁ। সেইকাৰণে ডিজিপিক আমি সকীয়াই দিছোঁ যে এনেকুৱা ধৰণৰ ভাবুকি দিয়া বক্তব্য আপুনি প্ৰকাশ নকৰিব। আপুনি গণতান্ত্ৰিক কথা কওক, আপুনি সংবিধানসন্মত কথা কওক, আপুনি আমাক ভাবুকি দি আমাৰ প্ৰতিবাদ কৰাৰ যি মৌলিক অধিকাৰ, আমাৰ যি সাংবিধানিক অধিকাৰ, সেই অধিকাৰৰ পৰা আমাক বঞ্চিত কৰিব পাৰিম বুলি আপুনি নাভাবিব। ইমান সহজ নহয় অসমীয়া জাতিটো, এই কাম আপুনি কৰিব নোৱাৰিব। আপুনি যদি ভাবিছে যে ধমকি দি অসমীয়া জাতিক ঠাণ্ডা কৰি দিম, এইটো নহ'ব, নোৱাৰে আপুনি। আমি কৈছোঁ নোৱাৰে, আপুনি নোৱাৰে। আমাৰ এটা জাতীয় সমস্যা, জাতীয় সংকট এটা, জাতীয় সংকটটোৰ সময়ত আমি আন্দোলন কৰিম। সেই আন্দোলন কৰোঁতে যদি কোনোবাই হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰে তেতিয়াহ'লে তেওঁক গ্ৰেপ্তাৰ কৰক আপুনি। কিন্তু এনেকৈ মাফিয়া গেঙৰ লিডাৰৰ নিচিনাকে জনগণক ভয়ত ৰাখিব এই কথাটো নহ'ব, অসমত অন্তত নহ'ব, আৰু যেতিয়ালৈকে আমি জীয়াই আছোঁ এইটো নহ'ব, এইটো নহ'ব, স্পষ্ট কথা নাম্বাৰ ওৱান। নাম্বাৰ টু, এতিয়া প্ৰত্যেক
প্রত্যেকটো সংগঠনৰ, বিশেষকৈ যিবিলাক আপোচবিহীন সংগঠন, সংগঠনৰ নেতৃবৰ্গক মাতি মাতি নি থানালৈ নটিছ দিছে। 107-109 IPC নটিছ দি দি লৈ গৈছে। নটিছ দি দি মাতি নি প্ৰত্যেকজন মানুহৰ পৰা চহী ল'ব খুজিছে যে আন্দোলন নকৰোঁ। আৰে জৰুৰীকালীন অৱস্থা চলি আছে নেকি? আৰে হিটলাৰ ৰাজ চলি আছে নেকি? ইয়াতে স্বৰতন্ত্ৰ হিমন্ত বিশ্ব মোদীয়ে অসমত মানুহক মাত মাতিবলৈ নিদিয়ে নেকি? আৰু সেই গেঙৰ লিডাৰ কি জে পি সিং নেকি? এই কথা নেকি? এইটো নহ'ব। আমি অসমীয়া জাতিয়ে আমাৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰে, প্ৰতিবাদ কৰে আমাৰ পূৰ্ণ অধিকাৰ আছে। কিন্তু যদি প্ৰতিবাদত কোনোবাই হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰে, নিশ্চয় পুলিচৰো একচন লোৱাৰ অধিকাৰ আছে, সেইটো কৰিব পাৰিব। কিন্তু এজে হ'ল কোনোবাই প্ৰতিবাদ কৰিব, ধৰ্মঘট কৰিব, ধৰ্ণা দিব, হৰতাল কৰিব, বন্ধ দিব, আৰু তাক তেওঁলোকে মাফিয়া গেঙৰ নিচিনাকৈ ভয় খুৱাব যে এইটো নোৱাৰিবা, এইটো নহ'ব। পৃথিৱীৰ কোনো শক্তিয়ে আমাক আমাৰ ৰাজনৈতিক অধিকাৰৰ পৰা বঞ্চিত কৰিব নোৱাৰে। ইয়াত জি পি সিং বাদ দিয়ক, হিমন্ত বিশ্ব বাদ দিয়ক, নৰেন্দ্ৰ মোদী বাদ দিয়ক, ভগৱানে আহি ক'লেও এইটো নহ'ব, এইটো নহ'ব। আমি আমাৰ নিজৰ ৰাজনৈতিক অধিকাৰ আমি হেৰি কৰিম, সাব্যস্ত কৰিম। আমাৰ বিৰুদ্ধে যি কাণ জাপি দিব খুজিছে তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিম, বিশালাকৰণ কৰিম, সৰ্বাত্মক ধৰণে প্ৰতিবাদ কৰিম। কিন্তু যদিহে আমি হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰোঁ তেতিয়াহ'লে আমাক গ্ৰেপ্তাৰ কৰক। কিন্তু আগতে ভাবুকি দি মাফিয়া গেঙৰ লিডাৰৰ নিচিনাকৈ জি পি সিঙে যদি ভাবিছে যে অসমে যদি ঠাণ্ডা কৰিম তেতিয়াহ'লে তেওঁ মূৰ্খৰ স্বৰ্গত বাস কৰিছে। আমাক নোৱাৰে, অসমে জাতিক নোৱাৰে। ই এটা অদমিত জাতি। এই জাতিয়ে আপোনালোকে মনত ৰাখিব যে পথৰুঘাটৰ পৰা অসম আন্দোলনৰ পৰা, 42 স্বাধীনতা আন্দোলনৰ পৰা, ভাৰতৰ স্বাধীনতা আন্দোলনৰ পৰা, প্ৰত্যেকটো চিপাহী বিদ্ৰোহৰ পৰা, প্ৰত্যেকটো গুৰুত্বপূৰ্ণ ভাৰতবৰ্ষৰ ৰাজনৈতিক অধিকাৰ সাব্যস্ত কৰা আন্দোলনত অংশগ্ৰহণ কৰিছে। ই এটা অদমিত জাতি। এই জাতিয়ে কেতিয়াও কাৰো দাদাগিৰিত নিজৰ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ এৰি নিদিয়ে। গতিকে আমি জি পি সিঙক সকীয়াই দিছোঁ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিছোঁ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সকীয়াই দিছোঁ যে আমাৰ ওপৰত দাদাগিৰি কৰি এনেকৈ তোমালোকে আমাৰ ওপৰত বিদেশীৰ বোজা জাপি দিবলৈ চেষ্টা নকৰিবা। কাৰো দাদাগিৰিত ভয় কৰা জাতি অসমীয়া নহয়, এইটো মনত ৰাখিব লাগিব।